ये एंगल लो। তথা সত্তা হল বীর লাচিত বৰফুকন। বীর লাচিতৰ দৃঢ় নিঃস্বার্থ প্রবল পরাক্রমৰ কথা আজিও প্রতিজন অসমীয়াৰ মনত বীর লাচিতৰ সাহস আৰু নেতৃত্বৰ দূৰদর্শিতাই শিহৰণ তোলে। এক কথাত বীর লাচিত বৰফুকন হল অসমীয়া জাতিৰ আবেগ স্বাভিমান সদায় ফুটা তৰা হৈ জাগৃত কলেজৰ এন চি চি দল লাতুল কামাণ্ডাৰ পিংকু মেধি। তাৰপিছতে আগবাঢ়িছে মৰিগাঁও কলেজৰ এন লাতুল কামাণ্ডাৰ বিপ্লৱ ডেকা। দল লাতুল কামাণ্ডাৰ সুৰজ বৰদলৈ। কুচকাওয়াজৰ দল প্ৰাতুল কামাণ্ডাৰ ভাস্কৰ জ্যোতি বৰদলৈ। এয়া জৱাহৰলাল নৱোদয় বিদ্যালয়ৰ এয়া মৰিগাঁও স্কাউটছ এণ্ড গাইডছৰ দল। আৰু আজিৰ এই কুচকাওয়াজৰ শেষৰটি দল গাঁওরক্ষী বাহিনী দল মৰিগাঁও থানা।